বাঙালী সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছো। আৰু এতিয়া বাজিছে 2টা, যিহেতু আজি ৰাতিপুৱাৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিম বুলি ভাবি পেলাই একেবাৰে আৰম্ভ কৰিব পৰা নাই। প্ৰায় 10মান বজাতে মই হাজৰি হ'লোঁ আজি এটা ব্লগ আৰম্ভ কৰিম বুলি, কিন্তু মাইনে ইমানেই আমনি কৰিছে, তাক এৰি পেলাই একেবাৰে হাত সাৰিব পৰা নাই। সেয়েহে এতিয়া 2টা বজাৰ পৰা ব্লগটো আৰম্ভ কৰিছোঁ। আজি আচলতে কেইটামান প্ৰশ্ন উত্তৰহে আপোনালোকলৈ লৈ আহিম। চাই থাকিব ভিডিঅ'টো শেষলৈকে, আৰু শেষত ধুনীয়াকৈ এটা কমেণ্ট কৰি জনাব নাপাহৰিব যে আজি মোৰ ভিডিঅ'টো কেনেকুৱা লাগে। তেতিয়াহ'লে ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আহিছোঁ এয়ালৈ, ভিডিঅ'টো ইয়াতে ৰেকৰ্ড কৰোঁ। আৰু এইফালে আমাৰ মাইনা টিকট মানে একদম পূৰা টোপনি গৈ আছে, এইছে গোটেই ভিডিঅ'টো শ্বুট কৰি লওঁ। আৰু আজিকালি আমাৰ মাইনা বিৰাটেই চৈত্যান হৈছে, মানে অকণমানো যদি লাহেকৈ ঘুনুঘানাকৈ হ'লেও মাতটো শুনে তেতিয়াহ'লে সি একদম খুব সোনকালে সাৰ পাই যায়। আৰু লগত শুই থাকিলেহে সিও শুই থাকে, যদি কেনেবাকৈ মই ওচৰৰ পৰা আঁতৰি যোৱা যেন অনুভৱ কৰে একেবাৰে কেৰমনে লাগি যায় তাৰ। বহিছোঁ একদম মনে মনে, চকুটি বিৰাই আছে, চকুহাল তিৰবিৰণি কৰিয়ে আছে, উঠিব আৰু চাগে, নাজানো আৰু ভিডিঅ'টো আৰম্ভ কৰিব লৈছেহে, শেষ কৰিব পাৰোঁনে নাই তাৰ কোনো ঠিৰাং নাই। তথাপিও চেষ্টা কৰিম প্ৰশ্নবোৰৰ উত্তৰ দি যাবলৈ। আচলতে কথাখিনি কৈ পেলাই শেষেই কৰিব নোৱাৰিলোঁ। আমাৰ বেটাই সাৰি পালে আৰু তাক অকণমান নেচুকাই টোপনি যোৱা ল'লোঁ, যিহেতু সি বিচনাত লগে লগে শুৱাই দিলে নোশোৱা হৈছে, সেয়েহে তাক অকণমান লৈ পেলাই এনেকৈ উমলাই ল'ব লাগিব, তাৰপাছতহে টোপনি যাব। আৰু যিহেতু ইয়াৰ আগৰ ভিডিঅ'টোত মই আপোনালোকক ৰিকুৱেষ্ট কৰিছিলোঁ যে বেটাৰ নাম এটা চাজেষ্ট কৰক বুলি পেলাই, আচলতে বহুত নামেই চাজেষ্ট কৰিছে, নামখিনি বিৰাটেই ধুনীয়া ধুনীয়া, বহুত ভাল লাগিছে আচলতে নামবোৰ আপোনালোকে দিয়া। কিন্তু যিহেতু এটা নামহে দিব পৰা যাব তাৰ বাৰ্থ চাৰ্টিফিকেটত, সেয়েহে বহুকেইটা নামৰ ভিতৰত মই আৰু দেউতাক আৰু ঘৰৰ মানুহখিনি মিলি পেলাই আপোনালোকে চাজেষ্ট কৰাৰ উপৰিও আমি ফাৰ্ষ্ট ক্ৰাই বুলি এটা এপছ আছে তাতো চালোঁ, তাৰপাছতে ডিক্সনেৰীটো চালোঁ, চাই মেলি পেলাই এটা নাম ছিলেক্ট কৰিলোঁ। নামটো হৈছে মিভান, তাৰ নামটো মিভান থলোঁ। আৰু সেই মিভান নামটোৱে মোক এজনে কমেণ্ট কৰিছিলে, নিকু সোণোৱাল, তেখেতো আচলতে মোক মিভান দিবলৈ কৈছিলে, আৰু মিভান আৰু এজনো দিবলৈ কৈছিলে, কিন্তু যিহেতু প্ৰথমতেই নিকু সোণোৱালে কমেণ্ট কৰিছিলে যে মিভান নামটো দিয়ক ভাল হ'ব, সেয়েহে মই তেওঁৰ নামটো ল'লোঁ। আৰু তেজশ্ৰী বৰাই কৈছিলে মৌপান দিব, তেওঁৰ নামটো বিৰাটে ধুনীয়া কিন্তু দিয়াহে নহ'ব পিছে, যিকোনো যিহেতু এটা নামহে দিব পৰা যাব। আৰু মল্লিকা ৰাণী শইকীয়া মৃন্ময় দিছে, আচলতে মৃন্ময় নামটো বহুত আহিছে কমেণ্ট, মৃন্ময় দিব লাগে, মৃন্ময় মৃগাংশু, মনদীপ, ভনিতা বৈশ্য কৈছে, আৰু আচলতে বহুতে কমেণ্ট কৰিছিলে, কিন্তু যিহেতু মৌাখৰহে মই নামটো বিচাৰিছিলোঁ, কিন্তু বহুতে এছ ডি এ ডি পি দি পেলাই এম ডি এন ডি বা জি দি পেলাই চাজেষ্ট কৰিছিলে, কিন্তু সেই সকলোবোৰ নাম মই দিবলৈ নোৱাৰোঁ। আৰু মনোজ ফুকনে যে ঋষিক দিব পাৰে, কিন্তু যদি মই আৰ পৰা হয় নিশ্চয় ঋষিকে দিলোঁ হয়। তাপা মৌচম আহিছে, তাৰপাছতে ময়ূৰ নামটো বিৰাটেই ধুনীয়া, আমি প্ৰথমতে ময়ূৰ চাইছিলোঁ কিন্তু বিশেষ কিবা কাৰণত ময়ূৰ দিয়া নহ'লে, ময়ূৰ চাইছিলোঁ ময়ূক, তাৰপাছতে মৃগাংক কল্পনা শইকীয়াই কৈছিলে মৃগাংক দিব ভাল লাগিব বুলি পেলাই, তাৰপাছতে আছামিজ ব্লগাৰ চুমিও বিৰাট ধুনীয়া নাম এটা দিছিলে কিন্তু পিছে নামটো দিয়াহে নহ'লে,
স্বপ্নালী বৰা মিঠু দিব পাৰে বুলি কৈছিলে, বিৰাট ধুনীয়া। আৰু বৰ্ণালী চেতিয়াই কৈছিলে মহানৱ মৈত্ৰেয় মনদীপ মনৰাজ। মৈত্ৰেয় নামটো আমি চাইছিলোঁ দিম বুলি পেলাই, কিন্তু মৈত্ৰেয় অকণমান স্ত্ৰীবাচক বুজোৱাৰ নিচিনা লাগিলে, সেয়েহে সেইটো নাম দিয়া নহ'লে। এনেই আমিও মৈত্ৰেয় নামটো প্ৰথমতে চাইছিলোঁ। মীৰাফ মৃণাল এইবোৰ বিৰাট ধুনীয়া ধুনীয়া নাম। আচলতে মোৰ গোটেই নামবোৰ দেখি পেলাই বিৰাটেই ভাল লাগিছে, কিন্তু এটাই ল'ৰা যিহেতু এতিয়া এটা নামেই চাজেষ্ট কৰিব লাগিব। আৰু আচলতে ঘৰত মতা নামো মই দিবলৈ কৈছিলোঁ আপোনালোকক। ঘৰত মতা নাম বহুতে মৰম মৰম নামটো বেছি আহিছিলে কমেণ্টত, মৰম মন গীত, তাৰপাছতে নীৰ। এজনে মোক কমেণ্ট কৰিছিলে যে নীৰ দিয়ক বা, কাৰণ আপোনাৰ নামটো যিহেতু নিৰ্মালী, প্ৰথম নিৰ্মালীৰ প্ৰথম আখৰটো নীৰ দিবলৈ দিছিলে। আৰু কেইজনমানে কৈছিলে যে মন দিয়ক, আপোনাৰ আৰু ভিনদেউৰ দুটা নামেই সোমাই থাকিব। আৰু মৰম দিবলৈ হ'লে কৈছিলে যে ভিনদেউ ভাগৰ ম আৰু বেটাৰ ভাগৰ ম দুটা মই সোমাই পেলাই মৰম দিলে বেছি ভাল হ'ব। কিন্তু মৰম মন আৰু নীৰ এইকেইটা নামৰ ভিতৰতে আমি কিবা এটা নাম ৰখাম বুলি ভাবি থৈছোঁ আৰু, ইমানেই। তাৰপাছতে ফাইনেলি তাৰ নামটো হ'ল মেভান। আৰু আটাইতকৈ বেছি ডাঙৰ প্ৰশ্ন আছিলে যে মোৰ চি চেকশ্যন হৈছেনে নৰ্মেল হৈছিলে, কিন্তু হয়তো ভিডিঅ'বিলাক দেখি পেলাই বহুতে গমেই পাইছে। তাৰে কিছুমানে মোক কৈছেও যে আপোনাৰতো চি চেকশ্যন হোৱা নিচিনাই লাগে, কিন্তু মোৰ আচলতে চি চেকশ্যনে হৈছে। কিন্তু মই যি ফাৰ্ষ্ট টাইম নৰ্মেলৰ কাৰণে ট্ৰাই কৰি আছিলোঁ, যিহেতু নহ'লগৈ সেইকাৰণে ফাইনেলি মই চি চেকশ্যনে কৰিব লগা হ'ল। আৰু উপায় নাই, যিহেতু জন্ম কাৰ কেতিয়া কেনেকৈ হয় ক'ত হয় কোনো গম নাপায়, সেয়েহে মই ফাইনেলি চি চেকশ্যনে কৰিব লগা হ'ল। জয়শ্ৰী মেধিয়ে সুধিছিলে আপুনি কপিলী নাৰ্ছিং হোমত এডমিট হৈছিলে নেকি বাৰু, কোন ডক্টৰ তাত চি চেকশ্যন কৰাইছে? মই নগাঁৱৰ কপিলী নাৰ্ছিং হোমতে চি চেকশ্যন কৰাইছিলোঁ, আৰু ডক্টৰ আছিলে বিপুল বৰুৱা ছাৰ। তেখেতৰ হাততে আমাৰ মাইনাৰ জন্ম, যিহেতু প্ৰথমৰ পৰাই মই তেওঁৰ লগতে যোগাযোগ কৰি আছিলোঁ, সেয়েহে ফাইনেলি তেওঁৰ হাততে আমাৰ মাইনাই জন্ম পালে। মিতালী দাসে বৰ ধুনীয়া এটা প্ৰশ্ন কৰিছিলে, আপুনি কেনেকৈ থিয় হ'ব পাৰিছে, নিবিষায় নেকি চিলাইবিলাক? আচলতে চিলাইবোৰৰ পেইন সেইকেইদিনত পোৱা নাছিলোঁ যিকেইদিনত মই হস্পিটেলত আছিলোঁ, কাৰণ সেইকেইদিন ইনজেকশ্যন টেবলেট আৰু যিহেতু চিলনিবিলাকো বেণ্ডেজ মাৰি থৈছিলে, একেবাৰে বিষোৱা নাছিলে। মই মাইনাৰ হোৱাৰ ছেকেণ্ড দিনাখনৰ পৰাই তেওঁলোকে মোক আবেলি সময়ত, মানে মাইনা জন্ম হৈছিলে আগদিনাখন এটা একত, পাছদিনাখন মোৰ বিয়লি 4 বজাত ডক্টৰে খোজকাঢ়িব দিছিলে, যে তাৰে যিটো বেলকনি আছে বেলকনিটোতে মই এইফালৰ পৰা সিফালে অকণ অকণ খোজকাঢ়িবলৈ লৈছিলোঁ। সেই ক্ষেত্ৰত মোৰ লগত হাজবেণ্ডো আছিলে বা তেওঁই খোজকঢ়াই লৈ ফুৰাইছিলে। আৰু চিলাইবিলাক আচলতে তেতিয়া বিষোৱা নাছিলে, যেতিয়া চিলনিবিলাক খুলি দিয়া হৈছিলে অকণ অকণ বিষ অনুভৱ হৈছে, কিন্তু যিহেতু মলম চলমবিলাক লগাই থকা হৈছে সেইকাৰণে ইমান বেছি প্ৰব্লেম একেবাৰে পোৱা নাই। নিপামণি নাথে কৈছিলে তোমাৰ প্ৰেগনেঞ্চিৰ চিম্পটমছবোৰ কি কি আছিলে ক'বাচোন। নিশ্চয় মই পাছত এটা ভিডিঅ'ত বনাই পেলাই মোৰ প্ৰেগনেঞ্চিৰ চিম্পটমবোৰ নিশ্চয় ক'ম। ডালিমী বৰ্মন আৰু বহুকেইজনে আচলতে সুধিছিলে যে বেবীৰ ৱেইট কিমান আছিলে। মোৰ যেতিয়া লাষ্ট আল্ট্ৰাচাউণ্ড কৰাইছিলোঁ 9 মাহৰ সময়ত, তেতিয়াও তাৰ ৱেইট আছিলে 3 কেজি 300, তাৰপাছতে নাবাঢ়িলে আৰু লাষ্ট জন্মৰ সময়লৈকে সিমানটোৱে হ'লগৈ, 3 কেজি 300। মই কৈছিলোঁৱে আগৰ মোৰ লাষ্ট আল্ট্ৰাচাউণ্ডত বেবী ৱেইট কৈছিলোঁৱে, কিন্তু তাৰপাছৰ পৰা বাঢ়া নাই, সিমানটোৱে আছে লাষ্ট সময়লৈকে হ'ল। আৰু গীতালী গগৈ, তেওঁ আচলতে বৰ ধুনীয়া এটা প্ৰশ্ন সুধিছিলে, আপুনি যে বেজী ল'বলৈ বহুত ভয় কৰিছিলে, তাৰপাছত কেনেকৈ ল'লে, গোটেই কথাখিনি ক'বচোন। নিশ্চয় মোৰ জাৰ্ণিটো মই নিশ্চয় শ্বেয়াৰ কৰিম। আচলতে প্ৰথম যেতিয়া 3 মাহৰ পাছত যিটো বেজী লয় মানে কনচিভ কৰাৰ সময়ত, সেইখিনি সময়তো
সামান্য সেই বেজীকণ ল'বলৈ বহুত ভয় লাগিছিলে। তাৰপিছত ব্লাড টেষ্ট কৰা এইবোৰ বহুত বহুত বেছি ভয় লাগিছিলে। কিন্তু যেতিয়া চি চেক হ'ল, তাৰপিছত কিমান বেজী চিলিণ্ডাৰ কোচ খাব লগা হৈছিলে, সেইটো মাতৃত্ব হোৱাৰ গৌৰৱতে সকলোবোৰ পাহৰি গৈছিলোঁ। তো এইটো সকলো মাক দেউতা মাকৰে অনুভৱ হয়, আচলতে মাতৃত্ব হোৱাৰ পাছতে সকলোবোৰ পাহৰি যাব লগা হয়। এইবোৰ বেজী খোজবোৰ আচলতে অকণ অকণ সামান্য বিষহে খোজহে, সকলক ভগৱানে মাতৃত্ব হোৱাৰ সেই সুখকণ দিছে, সেইসকলে আচলতে বুজি পায় কিমান পেইনৰ মাজেৰে এটা সন্তান পৃথিৱীত পৰে। সিমানখিনি আচলতে বেজীৰ খোজবোৰ একোৱে নহয় তাৰ তুলনাত। আমাৰ টুকলোটো টোপনি গ'ল, ইয়াক এতিয়া মই খুৱাই লওঁ, তাৰপিছতে কণ্টিনিউ কৰি আছোঁ। তাক খুৱাই ল'লোঁ আৰু এইদৰে মই তাক মূৰত কাপোৰ এখন দি থওঁ, যিহেতু ই ফেন নহ'লে একেবাৰে নুশুৰে আৰু তালুখন যিহেতু একেবাৰে কোমল হৈ আছে, সেয়েহে মূৰত মই এইদৰে অকণমান কাপোৰ দি থওঁ যাতে বতাহটো তাৰ মূৰত নুসুমায়। আৰু এইদৰে বুকুতো এখন কাপোৰ দি থৈ দিছোঁ যাতে তাৰ ফেনৰ বতাহটো তাৰ গাত ডাইৰেক্ট আহি নপৰে। আসামিজ ব্লগ্স ৰিচামণি পায়েঙে সুধিছিলে যে ডেলিভাৰী হোৱা কিমান দিন হ'ল, আপুনি ইমান ষ্ট্ৰং হৈ আছে, নৰ্মেল নে চিজাৰিন? আচলতে আজি মোৰ 15 ডেইজ হৈছে, কিন্তু মই যেতিয়া ভিডিঅ'টো দিছিলোঁ সেই ভিডিঅ'টোৰ তলত কমেণ্ট কৰোঁতে আছিলে আমাৰ 6 ডেইজ, মোৰ তেতিয়া 6 ডেইজ আছিলে, আৰু কৈছে যে আপুনি ইমান ষ্ট্ৰং হৈ আছে। আচলতে সবেই কৈছে, অকল আপুনি মোৰ ভিডিঅ' চাই পেলাই বুলিয়ে নহয়, আমাৰ পৰিয়ালৰ ওচৰ চুবুৰীয়া আৰু মাহঁতেও কৈছে যে ষ্ট্ৰং হৈ আছোঁ, অকণো মোৰ মানে বাচ্চা হোৱাৰ নিচিনা তেনেকুৱা লগা নাই বুলি পেলাই, অকল আপুনিয়ে কোৱা বুলি নহয় সকলোৱে কৈছে। আৰু নৰ্মেলি চিজাৰিন মই কৈছোঁ, প্ৰথমতে চিজাৰিন হৈছে বুলি পেলাই। আৰু ইমান ষ্ট্ৰংনো কেনেকৈ হৈ আছোঁ বুলি যদি মই কওঁ, আচলতে সকলোবোৰ হেল্ডি খাদ্যৰ ওপৰত নিৰ্ভৰ কৰে। যদি আপোনাৰ প্ৰেগনেঞ্চিৰ সময়ত হেল্ডি খাদ্যবিলাক খাইছিলে, তেতিয়াহ'লে আপোনাৰ প্ৰেগনেঞ্চিৰ পাছতো, ডেলিভাৰীৰ পাছতো আপোনাৰ স্বাস্থ্যৰ কোনো অৱনতি নঘটে। আৰু আচলতে বহুতে কয় যে ডেলিভাৰীৰ পাছত খাদ্যবোৰ বাছি খাব লাগে আৰু যিমান পাৰে কম কমকৈ খাব লাগে। সেইটো হয়, কম কমকৈ খাব লাগে কাৰণ আমাৰ পেটটো কমাৰ কথা আহি পৰে যিহেতু, সেয়েহে কম কমকৈ ঘনাই ঘনাই খাব লাগে মোৰ মতে। আৰু খাদ্যবোৰত প্ৰচুৰ পৰিমাণে প্ৰটিন থাকিব লাগে আৰু মাংসটো খোৱা একেবাৰে ভাল নহয় বুলি মই ভাবোঁ। তাৰপাছতে মাছটো আপোনালোকে খাব পাৰে কাৰণ মাছত যিহেতু প্ৰচুৰ পৰিমাণে প্ৰটিন পায়। আৰু দাইল হিচাপে আপোনালোকে মগু দাইল খাব পাৰে, যিটো গ্ৰীণ মগু হয়, কাৰণ গ্ৰীণ মগু প্ৰচুৰ পৰিমাণে প্ৰটিন পায়, সেইবাবে আপোনালোকে মগুটো আপোনালোকৰ খাদ্যত ল'ব পাৰে। বাচ্চা আকৌ উঠিছে, সাৰে পাইছে অকণ অকণকৈ, টুক টুক। আৰু অঞ্জুমা বেগম আচলতে তেওঁ মোক আগতেই কমেণ্ট কৰি জনাইছিলে যে তোমাক আগৰ ভিডিঅ'ত কমেণ্ট কৰিছিলোঁ তোমাৰ ল'ৰা হ'ব নিচিনা লাগিছে বুলি, এতিয়া ল'ৰাই হ'ল। আচলতে তেওঁ কৈছিলে, তেওঁৰ কথাটো লাগিলে আৰু বহুকেইজনে কৈছিলে যে ল'ৰা হ'ব নিচিনা লাগিছে বুলি পেলাই, আৰু বহুতে আচলতে কৈছিলে ছোৱালী হ'ব নিচিনা লাগিছে। কিন্তু প্ৰেগনেঞ্চিৰ চিমটমছবোৰ দেখি পেলাই কোনো ক'ব নোৱাৰি। আচলতে প্ৰত্যেকজনী মাকৰে প্ৰত্যেকটো সন্তানৰ ক্ষেত্ৰতে প্ৰেগনেঞ্চিৰ চিমটমছবোৰ বেলেগ বেলেগ হয়। চিমটমবোৰ চাই পেলাই আচলতে ক'ব নোৱাৰি ল'ৰা হ'বনে ছোৱালী হ'ব, এইটো লাকৰ ওপৰত কথা। কিন্তু আল্ট্ৰাচাউণ্ডৰ ৰিপৰ্টৰ আচলতে ধৰিব পাৰে, ডক্টৰ ধৰিব পাৰে, কিন্তু ডক্টৰটো যিহেতু আমাক নকয়েই ল'ৰা নে ছোৱালী, কিন্তু চিমটমছবোৰ দেখি পেলাই একেবাৰে ধৰিব নোৱাৰি, কোনো ধৰিব নোৱাৰে আচলতে। আৰু আপোনালোকে জানেই মই মোৰ প্ৰেগনেঞ্চিৰ সময়ত জোখতকৈ বহুত বেছি শকত হৈ গৈছিলোঁ, আৰু সেইফালৰ পৰা চাই পেলাই আমাৰ পৰিয়ালৰ মানুহেও বা ওচৰ চুবুৰীয়া সকলোৱে কৈছিলে যে ছোৱালী হ'ব বুলি পেলাই, কিন্তু নহ'লগৈ। এগৰাকীয়ে কমেণ্ট কৰিছিলে যে মই মাইনাৰ গাত থকাৰ সময়ত এনেকুৱা কি বিশেষ খাদ্য খাইছিলোঁ যাৰ কাৰণে মাইনাৰ চুলিখিনি ইমানেই ডাঠ। তেনেকুৱা খাদ্য বুলিবলৈ বিশেষ একো নাছিলে, যিহেতু অক্টোবৰ নৱেম্বৰ আৰু ডিচেম্বৰ সময়কণত আমলখি বহুত বেছি
ওলাই সেইখিনি সময়ত। আৰু আমলখিৰ প্ৰতি মই ইমানেই আকৰ্ষিত হৈছিলোঁ যে আমলখি মোৰ হাজবেণ্ডক যেতিয়া মই ৰুমত আছিলোঁ তেতিয়া তেওঁক মই সদায় কওঁ যে আমলখি লৈ আহিবা, আমলখি লৈ আহিবা বুলি। প্ৰায় 3-4 কেজিতকৈ বেছি খালেও কম নহ'ব চাগে, হয়তো ইমানেই খাওঁ। মানে এদিনত মই প্ৰায় 15-20টালৈকে খাই দিছিলোঁ আমলখি। তেওঁ আচলতে তেওঁ লাষ্টত কৈ পেলাইছিলেগৈ যে আমলখি আমলখি বুলি কৈ পেলাই তোৰ গোটেই প্ৰেগনেঞ্চিৰ সময়কণ পাৰ কৰিবি আৰু চাগে। তাৰপাছতো যেতিয়া আমলখি সেইখিনি সময়ত শেষ হৈ গৈছিলে, কাৰণ এইবোৰ বতৰৰ বস্তুহে, বতৰতে শেষ হৈ যায়। আৰু যিহেতু ভাল পাইছিলোঁ খাব কাৰণে, তেওঁ প্ৰায় 3-4 কেজি আনি দিছিলে আৰু সেইবোৰ মই অলপ আচাৰ বনাই ৰখাইছিলোঁ আৰু অলপ শুকান কৰি ৰখাইছিলোঁ আৰু প্ৰত্যেকদিনাখনে খাইছিলোঁ। প্ৰায় 4-5 মাহমান সময়ৰ পৰাই মই আমলখি খোৱা ষ্টাৰ্ট কৰিছিলোঁ, কিন্তু বহুত বেছি পৰিমাণে। আৰু আচলতে আমলখি খালে চুলি বহুত ভাল হয় বুলি কয়, লগতে স্কিনো বহুত ভাল হয়, যিহেতু আমলখিত ভিটামিন চি পৰিমাণ বহুত বেছি পৰিমাণে থাকে। সেয়েহে আমলখি খোৱাটো খুবেই ভাল। চুলি ছাল এইবোৰ আচলতে জিনতো থাকে, জিনৰ পৰাও আহে চুলিবোৰ, যিহেতু দেউতাকো যথেষ্ট চুলিত এইবোৰ দাঁত হয়, লগতে মোৰো দাঁতহে আছিলে, কিন্তু বৰ্তমান সময়ত সৰু সৰু একেবাৰে অৱস্থা এনেকৈ পাতল হৈ গৈছেগৈ, তালু দেখা পোৱা পাই গৈছেগৈ। আৰু দুদিনমানৰ পাছত চাগে মই টপাই হৈ যামগৈ। আৰু চুলিবোৰো মোৰ লাহে লাহে গজিছে, হয়তো এতিয়া ধৰিব পাৰিছে এইবোৰ একদম চুটি চুটি চুলি, এইবোৰ গজিছে, গৰিবলৈ আৰম্ভ কৰিছে। কিন্তু এই গাত থকা সময়ত বহুত বেছি চুলি সৰিছিলে, যিহেতু দেউতাকৰ চুলিবোৰ বহুত বেছি ডাঠ, হয়তো দেউতাকৰ জিনৰ ফালৰ পৰা আহিব পাৰে তাৰ চুলিবোৰ। কিন্তু চুলিৰ কাৰণে মই বিশেষভাৱে আমলখি বহুত বেছি খাইছিলোঁ আৰু সেইটো কাৰণেও হ'ব পাৰে আচলতে চুলিবোৰ ডাঠ, নাজানো আৰু। তাৰপাছতে শেষত প্ৰণামিকা বৰা, তেওঁ আচলতে মোক যোৱাকালি কমেণ্ট এটা কৰিছিলে যে বা কণমানিটোৰ ঘৰত মতা নাম দিবা বাঁহী, এবিধ বাদ্যযন্ত্ৰ, এই নামটো মোৰ বোধেৰে অকণমান নাম আৰু ল'ৰাৰ ক্ষেত্ৰত খাপ খাব। মই নাম দি খুব ভাল পাওঁ কণমানিবোৰক, তাৰ নামটো যদি ভাল লাগিছে দিবা মোৰ মৰম হিচাপে দিলোঁ এই নামটোকে, বহুতো মৰম তোমালৈ, যদি এই নামটো দিয়া মোৰ নামটো ল'বা ভিডিঅ'ত, মই তোমাৰ ভিডিঅ'ৰ নিয়মীয়া দৰ্শক। বাঁহী নামটো খুবেই ধুনীয়া, আচলতে এবিধ বাদ্যযন্ত্ৰ হয় বাঁহী নামটো, সঁচাকৈ বিৰাটেই ধুনীয়া লাগিছে মোৰ। কিন্তু মই মাজে সময়ে তাক বাঁহী বুলিও মাতিবলৈ চেষ্টা কৰিম, যিহেতু ইমান মৰমত দিছা তুমি নামটো, কেলেনো মই নামাতাকে থাকোঁ। সকলোবোৰ নাম দি পেলাই মাতিবলৈ চেষ্টা কৰিম, যিহেতু আপোনালোকে ইমান ধুনীয়াকৈ মৰমত মোৰ মাইনাৰ কাৰণে ইমান ধুনীয়া ধুনীয়া নাম দিছে, সকলোবোৰ নামেই মাতিবলৈ চেষ্টা কৰিম। আৰু আপোনালোকেও যদি কমেণ্ট কৰে আপোনালোকৰ ভাল লগা নামেৰে মোৰ মাইনাক মাতিব পাৰে, তাৰ কাৰণে আপোনালোকৰ ৰাস্তা সদায় খোলা আছে। কিন্তু আটাইতকৈ বেছি নাম আহিছে মৰম, মৰম নামটো বহুত আহিছে, কমেও 20-25 জনকো বেছি হয়তো কমেণ্ট কৰিছে মৰম নামটো। হাইষ্ট মৰম নামটোৱেই বেছি হৈ আছে, মৰম মন এইকেইটা, কিন্তু তাৰ ভিতৰত বাঁহী নামটো আনকমন, যিহেতু মোৰ খুবেই ভাল লাগিছে নামটো আৰু তাক মাতিবলৈ চেষ্টা কৰিম। কাৰণ ঘৰত মতা নাম বহুতে বহুত মাতে মৰমতে, আচলতে আইতাঘৰতেও মৰমত বেলেগ মাতে, দেউতাকেও মৰমতে বেলেগ মাতে আৰু বাকী সদস্যবোৰেও মৰমতে বহুত বহুত নাম মাতে। মোৰ কথাটো ক'ব নালাগে, মোৰ সময়ত যিটো নাম আহে সেইটো নামে তাক মতা হয় আৰু নিৰ্দিষ্ট এটা নামটো দিবই লাগিব যিহেতু ঘৰত মতা নাম, সিমানেই। আৰু যদি কিবা সুধিব লগা আছে তেতিয়াহ'লে প্লিজ কমেণ্ট কৰি জনাব, মই আপোনালোকৰ প্ৰত্যেকটো উত্তৰ দিবলৈ চেষ্টা কৰিম। তেতিয়াহ'লে আজিলৈ বৰ বেছি বেছি দীঘল নকৰোঁ, আমাৰ এইফালে মাইনা পূৰা শুই আছে আৰু এতিয়া হয়তো অকণমান সময় শুব, প্ৰায় চাগে 6-7 বজালৈকে শুবই, কিন্তু সন্ধিয়াৰ সময়ত তাক অকণমান জগাই পেলাই মালিচ কৰি দিয়া হয়, লগতে তাৰ ইটো সিটো কামো আছে, সেইকাৰণে সেইখিনি সময়ত তাক আমি নিজেই জগাই দিওঁ, জগাই পেলাই তাৰ কামবিলাক কৰি লওঁ। আগতে মানে আজিৰ পৰা প্ৰায় 10 দিনমানৰ আগতে তাক অকল এটা সময়ত তাক মালিচ দিছিলোঁ, কিন্তু আজি 3-4 দিন হৈছে তাক আবেলি আৰু ৰাতিপুৱা দুয়োটা সময় তাক মালিচ কৰি দিয়া হয়। আৰু যদি কমেণ্ট কৰিছিলে যে তাক মালিচৰ কাৰণে কি তেল ব্যৱহাৰ কৰা হৈছে বুলি পেলাই, বৰ্তমান তাৰ গাত
বেলেগ আৰ্টিফিচিয়েল একোৱে লগোৱা নাই, অকল সৰিয়হ আৰু কালজিৰা লৈ পেলাই তাক মালিচটো দি থকা হৈছে। ভৱিষ্যতেও চাগে মই সৰিয়হ আৰু কালজিৰা দিয়ে তাক মালিচ কৰিম। বেলেগ বজাৰত খুব সহজতে উপলব্ধ তেলবোৰ মই চাগে ব্যৱহাৰ নকৰিম। বাকী ক্ৰীম চিমবোৰৰ কথাটো নকওঁ বাৰু, কিন্তু ক্ৰীমবোৰটো ব্যৱহাৰ কৰিবই লাগিব। কিন্তু মালিচৰ ক্ষেত্ৰত যিহেতু সৰিয়হ তেল বহুত বেছি উপকাৰী হয়, সেয়েহে মই যিমান দিন পাৰোঁ সৰিয়হ তেল ব্যৱহাৰ কৰিবলৈ চাম। আৰু ইমানখিনি আছিলে, যদি মোৰ ভিডিঅ'টো ভাল লাগিলে আজি তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব, তেতিয়াহে মোৰ আহিব লগা প্ৰতিটো ভিডিঅ'ৰ সৈতে ন'টিফিকেশ্যন পাই থাকিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, বাই বাই।